moments later color sabo pare hello everyone akha kor apnalo sokolu bhale ase aru aji blog tu dekha paise pura ghora pai start kori disu aru bahut kaam ase etia bhat pani banabo lage bhuko lagi ase aru etia ki boli kam aji tu mane apnalage blog tu bahut din kuai na je dhamaka hobo boli aji khosake dhamaka hobole goise aru puja arambho hoi gol jehetu durga puja boli kole mane keneko ata ukhol makhol eta hoi thake na kinu aji kali blog nuhuai hoi gol chuna kote gaan bajana baji thake etia holo iman No, আম্বো হোৱা নাই ন হেকানে সকে হৈছে আৰু এবাৰ একদম একেবাৰে বেয়াও লাগি আছে মনটো দুখো লাগি আছে পইচা পাতি নাই পূজা কাপোৰ চাপো কিনিব পা নাই একো নাই সদায় যে পূজা আহিল বুলি যে নতুন কাপোৰ পিন্ধি পূজা চাব লাগিব কি কথা আছে কিতাবা পুৰণা কাপোৰ পিন্ধিও পূজা চাব লাগে আৰু পূজা মানে চাব গলে হল ক্ষমা কৰিলে হল হয় নাই এবলা বাদ দিও এটা বিপুল আহি পালেহি যাব পাৰে এটা ভাত পানি বনাই কৈ ধামাকা হ'ব আজি উলাই যাম কত কি কম কি নকম দেখুৱাই থাকিম বাৰু কিন্তু তাৰ আগতে স্কিন কেয়াৰ অলপ কৰি লওঁগে নহলে এই পূজা সুজা আহি আছে ন স্কিন কেয়াৰ নকৰিলে মানে পূজাত জিলিকি নাথাকিম ন বলক আৰু এতিয়া যিহেতু ঘৰতে আছো ঘৰত ইনে আপোনালোকে গম পায় যে আমাৰ মানে একেবাৰে সময় নিমিলে এইটোত যাব লাগে এই ইফালে যাবলৈ সিফালে যাব লাগে একদম মানে আৰু ইফালে সিফালে গৈ ধূলি বালি খাই খাই মুখৰ অৱস্থা একেবাৰে নোহোৱা হৈ গৈছেগৈ আৰু সেইটো কাৰণে এতিয়া যিহেতু ঘৰ আছো একদম ফ্ৰীতে ফেচিয়েল কৰি মজাকে আৰু কিহেৰে কৰিম আপোনালোকক কম বাৰু কিন্তু আপোনালোককো মানে মই ফ্ৰীতে সাজেষ্ট কৰিম যে আপোনালোকেও পাৰ্লাৰত গৈ পেলাই এনে পইচা খৰচ নকৰি ঘৰতে যদি মানে ধুনীয়াকৈ মই কোৱা কথাটো মানে মানে তেনেহ'লে আপোনালোকৰ ধুনীয়াকৈ একো টেনশ্যন নাই পইচা ফ্ৰী হৈ যাব আৰু মুখখন এনেও ধুনীয়া গ্ল' হ'ব আৰু মই ইউজ কৰি আছোঁ গুড ভাইবছৰ ইনষ্টা গ্ল' উপটন পাউডাৰ আপোনালোকে এই পাউডাৰটো দেখা পাইছে আপোনালোকেও যদি ইউজ কৰে মানে বেলেগ এটা ভাল পাব আৰু এইটো 100% নেচাৰেল হয় আৰু ইয়াৰ ভিতৰত একো প্ৰেজাৰভেটিভছ নাই পেষ্টিচাইড নাই পেৰাবিনছ নাই চিলিকন ছালফেট একোৱেই নাই আৰু এইটো এনিমেল টেষ্টিঙো প্লাস ইয়াত বহুতখিনি মিক্স আছে অলরেডি আৰু মোৰটো বহুত বেছি এলাহ লাগে যে 10টামান বস্তু একেবাৰে মিক্স সিক্স কৰি পেলাই লগাই থাকিবলৈ সেইটো কাৰণে মই এইটো লগাওঁ কাৰণ ইয়াত আছে বেচন হালধি চন্দন গোটেইখিনিয়ে আছে যিয়ে আমাৰ নেচাৰেল গ্ল' কৰাত মানে সহায় কৰে স্কিন আৰু ময়ো কেইদিনমানৰ পৰা ইউজ কৰি আছোঁ এইটো প্ৰডাক্ট সেইটো কাৰণে চাব পাৰে আগতকৈ মোৰ স্কিনটো অকণমান হ'লেও ইম্প্ৰুভ হৈছে এতিয়া পৰা মজাকৈ লগালোঁ লগাই পেলাই চাব পাৰে অকণমান সময় শুকাবলৈ থৈ দিব লাগিব তাৰপিছত আপোনালোকৰ স্কিনটো পূৰা ক্লিন এণ্ড পূৰা ব্ৰাইট হৈ যাব এতিয়া তেনেহ'লে ধুনীয়াকৈ মজাকৈ ধুই লওঁ বলক ধুই হৈ গ'ল তাৰপিছত চাব পাৰে মোৰ বিফৰ স্কিন আৰু আফটাৰ স্কিনৰ ৰিজাল্ট কিমান বেছি ছফ্ট আৰু পূৰা ফ্ৰেছ লাগি আছে ন একদম পূৰা গ্ল' কৰি আছে আপোনালোকৰ যদি এই প্ৰডাক্টটো লাগে তেনেহ'লে গুড ভাইবছে দি আছে বাই ওৱান গেট ওৱান ফ্ৰী অফাৰ 17 অক্টোবৰলৈকে তেনেহ'লে আপোনালোকে গৈ পেলাই অৰ্ডাৰ কৰি ল'ব মোৰ লিংক ডেছক্ৰিপশ্যন আৰু কমেণ্ট পিনত আছে স্কিন কেয়াৰ কৰি আহি পেলাই চাব পাৰে পূৰা আহি পাই গ'লো পাকঘৰ এতিয়া আজি বনাম পূৰা বুটৰ দালি আৰু তাতে বিলাহীও দি দিছোঁ এনেকৈ এটা কাটি পেলাই একদম পূৰা মজাকৈ আদা নহৰু তেল মাৰি মজাকৈ খাম আজি নহৰু বুটৰ দালি মই বহুত ভাল পাওঁ বুটৰ দালি ৰঙালাও বনাই পেলাই আজি পাৰ্টি চাৰ্টিও আছে যাব লাগিব তালে ন পাৰ্টি আছে যাব লাগিব আৰু হেৰি মানে কৈ দিব পাৰো এতিয়া কুচিয়া বনাম গোটেইকেইটা পুৰা মজাকৈ ওলাই কৰি ললোঁ এতিয়া অকণমান ফুৰি আহোঁগৈ বলক আৰু বস্তু কেইটামানো ল'ব আছে বহুত বজাৰ চজাৰ আছে আৰু কাকো বাহ আজি কাকোৱে মোৰ কালাৰ মিলি গৈছে ওপৰ ব্লেক ব্লেক নিচে মে ব্লু ব্লু বিপুলকে এনেকৈ নিম নে হা এনেকৈ যাবা তুমি আৰু ফুল স্পীডত আহি পাই গ'লো সি নগাঁও নগাঁও পাই দেখা পাইছে পুৰা মণ্ডপবিলাক চালো কেনেকুৱা মজা লাগিছে একদম বাপৰে পূজা পূজা লাগি গ'ল আৰু দেই এতিয়া দেখা পাইছে পুৰা নগাঁও টাউনত মজাকে ঘূৰি আছো আৰু বাপৰে পূজাৰ কাপোৰ কিনিবলৈ বেলেগ হৈ গৈছে হা অভি মতলব হাম লোক কুচিয়া লেনে কিলা আহে বাপৰে মানে হিন্দী ওলাই গৈছে দেখিতো ভয়ানক লাগে মানে হা কিন্তু মানে খাবলৈ টেষ্টি লাগে অ' ৰাম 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 লৈ লওঁ আৰু এতিয়া শুকান মাছ খাই পেলাই মজা লাগে একদম পূৰা বিলাহী দি পেলাই গ্ৰেভি টাইপ খায়ো ভাল লাগে আৰু চাটনিটো খাই ভাল লাগে পূৰা মজাকৈ লৈ লৈছোঁ আৰু কি লৈছে মিছা মাছ ন পাহিয়ে পৰা মিছা শুকান মিছা মাছটো খাই পেলাই ভাল পায় পূৰা ভাজি পেলাই এয়া লৈ লৈছোঁ দাদাই পূৰা মজাকৈ দিছে
ফুল এণ্ড ফাইনেল বজাৰ কৰিলোঁ, বিলাহী চিলাহী চব যি যি লাগে, মছলা চছলা একদম নাইকিয়া হৈ গৈছিলে, তো সদায় মাংস খোৱা হয় একদম, মানে কাকোৱে মানে মাংস নহ'লে ভাত পানী খাবই নোৱাৰে, সেইটো কাৰণে লৈ ল'লোঁ। লৈ পেলাই দেখা পাইছে ডাইৰেক্ট আহিলোঁ গৌৰাংগ দাহঁতৰ ঘৰলৈ, আৰু আজি গৌৰাংগ দাহ ছোৱালীজনী কণমানিজনীৰ মানে অনৰপখন আৰু খাবলৈ আহিলোঁ। মজা মজা মানে গিফ্টটো লৈ আহিছোঁ, এতিয়া তাই বা ভাল পায় নাপায় খুলি খালি দেখাম, আৰু বেলেগ এটা ভাল লাগিছে। আৰু এতিয়া প্ৰেজেণ্টটো খুলি পেলাই দিলোঁ, পুতলা এটা আনিছিলোঁ মৰম লগা, আৰু বাকী কিবা কিবি আনিছোঁ আৰু তাই মুখত ঘঁহা চুখত ঘঁহা, কিন্তু মানে পুতলাটো মৰম লাগিছে আৰু ভালো পায় ন সৰু পোৱালী পুতলা চুতলা, যি কি নহওক অন্নপ্ৰসন হওক বিয়া হওক যিয়ে হওক মানে খোৱা খানা মেইন, খাবলৈ আহি গ'লোঁ, মাছ মাংস একদম এভেইলেবল লৈছোঁ, বুফে ছিষ্টেমত যি খায় চব ল'ব পাৰে। আগতে অন্নপ্ৰসনবিলাক সৰু সুৰাকৈ হয়, কিন্তু আজিকালি পূৰা বিয়া নে অন্নপ্ৰসন আপোনালোকে ধৰিব নোৱাৰিব, বহুত ধুনীয়াকৈ ডাঙৰকৈ পাতিছে, বেলেগ এটা ভাল লাগিছে, আমিও পূৰা এনজয় চেঞ্জয় কৰিলোঁ, ইফালে সিফালে ঘূৰি ফুৰিছোঁ, ভাল লাগিল দেই। আহি পাই গ'লোঁ সেই ঘৰ, ঘৰ পাই পূৰা পাকঘৰত সোমাই দিছোঁ, ইমানখিনি খাই আহিলোঁৱে পূৰা তাত, কিন্তু এতিয়া আকৌ খাব মন যায়, কিন্তু একো নাই, কুচিয়াখিনি থাকিলে খাবলৈ মন যায়, আপোনালোককো দেখুৱাওঁ ৰ'ব, কুচিয়া যি মজাকৈ খাম। আৰু এইফালে আমাৰ বিপুলে ৱা কি লাগে আৰু, এনেকুৱা বিপুল থাকিলে একদম, চা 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 বিপুল কান্দিছা, বেকআপ চেকআপ হ'ল নেকি বিপুল, আমাৰ বিপুল কান্দিছে যে, কুচিয়াটো এনেকুৱাকৈ ধুলি তেজত এইটো নাই, হ'ব দে আছে আছে একে নাই, কি ৰঙা হৈ থাকিব লাগে, মাৰপিট নালাগিবি কিয় ট্ৰেনিং লৈ আছে, সি নতুনকে বিয়া পাতিবতো, বিয়া পাতিলে মানে সুখত থাকিব, সিয়ে বনাই কৰি অতি সোনকালে আহি আছে, আৰু বেছি দিন নাই, আৰু ছোৱালী চাই থকা আছে বেছি দিন নাই, আৰু মানে এমাহ দুমাহ আৰু কেৰাহী বহাই দিলো, প্ৰথমতে অকণমান ভাজি ল'ব লাগিব, ফ্ৰাই কৰি ল'ব লাগিব, তাৰপিছত মজাকে বনাব লাগিব খাবলৈ, এতিয়া দেখা পাইছে পুৰা মছলা চছলা দি পেলাই একদম অকণমান টাইম ভাজি থকা হৈছে, যাতে একদম পুৰা মজাকৈ গোন্ধটো ওলাক, আৰু মছলাখিনি পুৰা মজাকৈ গুড়ি হৈ যাওক, একদম ছোৱালীয়াকৈ আজি খাব লাগিব, চাব পাৰে পুৰা এইফালে আমাৰ কুচিয়া ভাজি থৈছোঁ, কাৰ কাৰ খাওঁ খাওঁ লাগিছে, এই নাই নাই নালাগে নালাগে, খাওঁ খাওঁ লাগিছে নাই, লে ল লে ল লে ল, এই নালাগে এনেকৈ খাব নালাগে, বিপুল ক'ত বোলালে, আজি বিপুলে কুচিয়া খোৱা, হেৰি বিপুলে মানে আজিলৈকে বোলে কুচিয়া খাই পোৱা নাই, তাক আজি খুৱাব লাগিব, কালাৰ চাব পাৰে, গোন্ধ চাব পাৰে, কেনেকুৱা মজা হৈছে একদম, কাকোহঁত মানে পাকঘৰ পৰা আজি নতৰাই হ'ল, মানে বা পুৰা কাম কৰিছে, বটল ভৰাইছে পানী বটল, কেনেকুৱা খাওঁ খাওঁ লাগিছে নে গোন্ধ পাই, হা হৈ গ'ল হৈ গ'ল, আৰু হৈ গ'ল, এতিয়া খানা খোৱা টাইম, এতিয়া চব আহি গ'ল খানা খাবলৈ, ৱা একদম পুৰা কুচিয়া পিচ লৈ বিপুলে টেনশ্যনত আছে, খাবই লাগিব, তই আজি নাখালে নেৰিম তোক মই, খাওঁ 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 খাওঁ, দিয়া দে মজাকৈ চবে খাওঁ একদম, ভাল পালে আপোনালোকে লাইক চাইক কিবা এটা কৈ দিব, আজিলৈ বাই বাই।